খালে মাংস পুরা সসরকে হয়েছে মই অকলে ছোৱালী মোৰ পিছত ইমান বিলাক লগ আৰু এখন স্ক্ৰীনশ্বট মাৰি দাম খেৰবা হেল্ল' এভৰিওৱান গুড মৰ্ণিং আশা কৰোঁ সকলোৰে ভালে আছে আৰু মোৰ একদম মজা চ' আজি পুৱাৰ পৰাই আমাৰ ঘৰত মানুহ আহি আছে সেইকাৰণে পুৱাৰ পৰা ভিডিঅ' ষ্টাৰ্ট কৰি দিছোঁ আপোনালোকে সকলে বহুতে জানে কিজানি জুবিন দা জুবিন ব্লগছ বুলি আছে জুবিন দা মানে ভাইটি হ'ব নেকি গাইছ মতকৈ সৰুৱে বোলে চ' আহি আছে চ' আমাৰ ঘৰত ভাত চাত খাব সেইকাৰণে মোৰ পুৰা একদম মানে খত অলপ ভাল কলো চিৰিল কলো ঋতু আৰু যথেষ্ট আছে চাই ভেৰি এক্সাইটেড এতিয়া গাইছে ল'ব পুৱাই পুৱাই আমাৰ ৰান্ধনীগিলা পুৰা ৰন্ধা বঢ়া কামত লাগি গৈছে ইফালে লিলি ছাৰ আছে কালি আমি একেলগে নাম গাইছো এহেঁতে দুটা দলত ফাৰ্ষ্ট পাছো না চাকা নাচো গমে বনাই ল'ব কাৰ এটা ঋতু আছে চাহ শুকুনি আছে পুৰা সত্তি এখন এখন এটা মূৰানি দিং ঋতু আমাৰ যদি জুবিনদা হাতে মোৰ ব্লগটো চাই আছে কোনোবা যদি ডাঙৰ ঋতু চাই আছে দেখিব পাৰে আপোনালোকে আমাৰ ঘৰত ইনকে আহিব আহিলে মানে ইনকে ৰন্ধা বঢ়া কামত লাগি দিম আপোনালোকে খাব পাব এনেকৈ খুব ধুনীয়াকৈ এনেকৈ এল কথা দিছোঁ দে গাইজ দালি পাৰি চাহৰ বস্তু ৰেডি কৰি আছো এই ভকা পিঠা মাই বনাইছি এই পিঠা এই নাৰিকলৰ লাড়ু এই কেক গাইজ এই আপেল এই চাহৰ কাৰণে ৰেডি কৰিছো আৰু এখন স্ক্ৰীনশ্বট মাৰি দাম খেৰি আৰু ভাল লাগিলে ইউটিউবাৰ ইফালে পৱন দা আৰু জুবিন দাদা নহয় জুবিন ভাইটিয়ে হব বোধহয় মই মানে ভাইটিয়ে হবা মই ইয়ে কি কৰি জানে কি কৰি গম পায় অ আচ্ছা জুবিন ভাইটি ইয়ে জুবিন দা জুবিন দাদা যা ভাইটির মুখের পোহর বসছে বেশি দূর নহয় জুবিন দাদা দে জুবিন দাদা এ ভগবান কৃষ্ণ কি হে মুখখানি দে তে চাহখানি খাই লওয়া ধুনিয়াকে দিছো হরির ধ্বনি দিম তারপর খালি আমি খং করিবে না দাদা আমি কি আমার মায় কালি বহুত কষ্ট করি বানাইছে ডিউটির বেড়ে আহি আৰু এবার তোমালোকৰ কাৰণে একমাত্র মাই নমস্কার না দেখিয়া গড় এবার বেশি বস্তু বানাম আৰু মাঘৰ বিহুত আই ভাই আছে আই ভা একদিন আগত কলি মানে বস্তু অলপ কমকে বানা যায় বেছি দিন আগত কলি আৰু বানাব পাৰিলোঁ না গাইছ ঋতু তাকো কি লিলি এটা মাংস বনাই আছে পুৰাকে ৰেড মাংস বহাই দিছে ইমান কষ্ট আছে লিলিৰ কাৰণে সকলে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো যিসকলে নতুনকে আহিছে ছাবস্ক্রাইব কৰি দিব ঋতু কাৰণে মই তাৰ মানে একোৱে কৰা নাই গাইছ মই তাৰ মানে এনে আছো নেকি ইফালে সব ৰেডি সিহঁতৰ ঘৰত মানুহ বহি আছে ইফালে জিন্তু বাইদেউ আহিছে এবাৰ ঋতুৰ বোলে গাই ভাগা লাগছে ঘৰত বোলে যায় তাই এবাৰ মানুহ আহিছে ইমান মানুহ আহিছে তাইৰে এই শুভখনত লাগে হাগা কম কথা না ভাজা মাংস দিব পাৰিলোঁ কিন্তু পানীয়ে ঢালি গেল না পানী ঢালাই গেছি এইটো জুবিন ভাইটি জুবিন ভাইটিৰ লগত একবাৰ ভিডিঅ' কৰো এনেকে মাংস বনাই আছে মাংসটো পাঁচজন মান ৰান্ধনি আছে এতিয়া আজি খোৱা লাগে লাড়ু পিঠা এই পৱন দাই কৈছে আজি নাৰিকল লাড়ু বোলে তোমাৰ সেই ভাল আছিলে তিলৰ লাড়ু বোলে গুড় মিঠা দিছে বনাই লগাতকে বেছি ফুৰ্তি যায় একদম মানে এনেকুৱা নহয় যে কিছুমান ছোৱালী আছে ন লাজ কৰি থাকে তাই একদম ফ্ৰীলি কথা কয় সেইকাৰণে তাইৰ লগত মানে ভাল লাগিছে আৰু কথা বতৰা পাতি আৰু তাই গাইজ যিখিনি মানে বস্তু দেখা নাই মানে ট্ৰেক্টৰ চেক্টৰ চলাই যি ভিডিঅ' বনাই মানে মাথা গৰম হৈ যায় দেখিলে মানে ইয়াৰ পৰা ইয়াকে গম পোৱা গল যে আজিকালি ছোৱালী যে লৰাৰ ক্ষেত্ৰত কোনো কম নহয় বুলি ইহঁতে প্ৰমাণ কৰিছে জানে কোনোবাৰ পথাৰত লাগিলে কণ্টেক্ট কৰিব বেছি পইচা নলা পুৰা ট্ৰেক্টৰ দি হাল লৈ দিম ভাজা বানি আছে আৰু মাংস ৰেডি দালি ৰেডি চালাড ৰেডি আৰু মই গাইজ বাৰীত আহিছো টেঙা চিঙিবৰ কাৰণে কাৰণ মানুহ আহিছে কোনোবাইতো লেবু টেঙা খাব পাৰে না ভাতৰ মুখত কঠালেবু গাইজ
Kali namor competition kau bakal bagi silo governor tapi kami third place tu third mana pura skatto bagai mana saya nazaru mutat third place tu ada buat bisa laksa azio competition asa kiri hari zagna nazar jadi zang apun lakok update dim bye bye next video lakpam.